everyone, welcome back to my channel. Navratri আৰম্ভ হৈছে পা কৈ থৈছিলে দলত saki দিম বুলি সেইকাৰণে আজি ৰাতিপুৱাতে তাইক লৈ আহিছো তনিষ্কা এতিয়া দৌৰি গল আগলে পুৰা সুকা ৰোড আমি এতিয়া সাকি তাকি দিয়ে আহিলো আমি এতিয়া খাইছো আমার তনিষ্কাৰ বদমাছি আমি এতিয়া পূজা বজাৰ কৰি নৱৰাত্ৰি পাতিছে বালিঘাট মন্দিৰত তালৈ আহিছো আমি আমার তনিষ্কা কৃষ্ণ বনিয়েছে কত যোৱা কৃষ্ণলে যোৱা সোনা তুমি কত যোৱা Good morning everyone, welcome back to my channel. আজি হৈছে দুৰ্গাৰ অষ্টমী আৰু আমি আহিছো দেৱপানী মন্দিৰত হৰাই দিবলৈ ইয়াত ভয়েস ওভাৰ কৰিব লগা হ'ল কাৰণ ইয়াত বেকগ্ৰাউণ্ডত দেৱীৰ আৰতি এটা বাজি আছিল সো ইয়াত কপিৰাইট আহি যাব পাৰে সেইকাৰণে মই ইয়াত ভয়েস ওভাৰ কৰি দিছো নিজলৈও কিনিছে ভণ্টিলৈও কিনিছে তাই এটা মোবাইল এই যেনি আমাৰ তনিষ্কাই মোবাইল ফোন আনিছে ভণ্টিলৈ হয় না আইফোন নেকি ক'ত উঠি ল'লে আপুনি আহক মই ধৰিছোঁ মোৰ মানে চেনেলৰ কথাটো কি হ'ল জানো মই আউটপুটতে কৰিলোঁ কথা
এতিয়া আমি আহিছোঁ গৰম পানীলৈ। কি ওলাই তাত? এয়া আমাৰ তনিষ্কা, এয়া আমাৰ মুনু। মুনু হাই কৰি দিয়া। बोला मुनू आहा आहा गार्डन खेल ना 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 দেওপানী মন্দিৰত আজি আমি শৰাই দিলোঁ। তাৰ পাছত আমি এতিয়া আহিছোঁ ইয়াত গ'লে অকণমান নামিলোঁ। নামি পিনে পানীটো চুলোঁ মই আৰু মায়ে।